আমাৰ প্ৰায় সকলোৱে ভাবোঁ যে গছৰ ফল মূলে আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী আৰু পুষ্টিগুণ সমৃদ্ধ খাদ্য। কিন্তু আপুনি জানেনে, এনেকুৱা বহুত গছ আছে যাৰ পাত ফলতকৈও বেছি স্বাস্থ্যগুণ সম্পন্ন। আচৰিত হৈছে ন? আচলতে আমি আমাৰ জীৱনটো সুখী ৰাখিবলৈ গোটেই জীৱন টকাৰ পিছতেই দৌৰি থাকোঁ, যাৰ ফলত টকা আয় কৰিব পাৰিলেও স্বাস্থ্যৰ প্ৰতি বেছি ধ্যান ৰাখিব নোৱাৰোঁ। গতিকে নিজৰ শৰীৰক সুস্থ ৰাখিবলৈ মাত্ৰ 3 মিনিট সময় ভিডিঅ'টো সম্পূৰ্ণ চাব, আশা কৰোঁ উপকৃত হ'ব। আজি কথা পাতিম বগৰী পাতৰ গুণাগুণ সম্পৰ্কে। তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্লিজ এটা লাইক কৰি দিয়ক, আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বগৰী পাত আমাৰ সকলোৰে পৰিচিত এটি পাত। ডেইলি ৰাতিপুৱা যদি 4-5টা বগৰী পাত চুবাই খাব পাৰে তেতিয়াহ'লে শৰীৰৰ বাবে বহুত উপকাৰ পাব। তো বলক এতিয়া জানি লওঁ ডেইলি বগৰী পাত খোৱাৰ ফলত আপুনি কি কি উপকাৰ পাব। প্ৰথমতে ক'ব লাগিব হাৰ্ট এটেকৰ কথা। ডেইলি বগৰী পাত সেৱনৰ ফলত আপোনাৰ হাৰ্টক সুস্থ ৰাখিব, আপোনাৰ হাৰ্টক কলেষ্ট্ৰল জমাৰ পৰা ৰক্ষা কৰিব। হাৰ্ট এটেকৰ মূল কাৰণ হ'ল আমাৰ খাদ্য অভ্যাস। হাৰ্ট এটেক হোৱাৰ পিছত 5 মিনিটৰ ভিতৰত মানুহৰ মৃত্যু হ'ব পাৰে। নাম্বাৰ 2, পেটৰ সমস্যা। বগৰী পাত সেৱনৰ ফলত পেটৰ প্ৰায় সকলো সমস্যা দূৰ হৈ যাব। বদহজম, কোষ্ঠকাঠিন্য, গেষ্ট্ৰিক ইত্যাদি ৰোগৰ পৰা মুক্তি দিব পাৰে বগৰী পাতে। নাম্বাৰ 3, ৰোগ প্ৰতিৰোধী ক্ষমতা বৃদ্ধি কৰে। বগৰী পাতে শৰীৰৰ ৰোগ প্ৰতিৰোধী ক্ষমতা বৃদ্ধি কৰে আৰু শৰীৰক সুস্থ ৰখাত সহায় কৰে। যদি আপুনি ঠাণ্ডাজনিত সমস্যাৰ ৰোগী হয় তেতিয়াহ'লে নিয়মিত বগৰী পাত সেৱন কৰক, ইয়াৰ পৰা আপোনাৰ ঠাণ্ডাৰ সমস্যা দূৰ হ'ব। নাম্বাৰ 4, নিদ্ৰাহীনতা। আমাৰ বহুত মানুহে টোপনি নোহোৱাৰ সমস্যাত ভুগিছে। বগৰী পাত আপুনি ৰাতি টোপনিৰ আগত সেৱন কৰক, চাব আপোনাৰ নিদ্ৰাহীনতাৰ সমস্যা কিছুদিনৰ ভিতৰতেই দূৰ হ'ব। এই বগৰী পাতে আপোনাৰ ব্ৰেইনক ঠাণ্ডা ৰাখিব আৰু আপোনাৰ নাৰ্ভ ছিষ্টেমক বেলেঞ্চ ৰাখিব। তো এই পাতটো আপুনি যিকোনো সময়ত খাব পাৰে, কিন্তু খোৱাৰ আগত এবাৰ ভালকৈ ধুই তাৰপিছত খাব। মাত্ৰ 2-3টা পাতেই আপোনাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী হ'ব। তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ উপকাৰী হ'ব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তো প্লিজ এটা লাইক কৰি দিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তো প্লিজ ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই ৰাখিব, যাতে প্ৰতিটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সবতকৈ প্ৰথমতে পাব পাৰে। তো লগ পাই আছোঁ নেক্সট আৰু ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক।